অসহায় বৃদ্ধা। বৃদ্ধাগৰাকীক দুৰ্ব্যৱহাৰ পৌৰ নিগম কৰ্মীৰ। প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ এই দৃশ্যাংশ। চাওক কেনেদৰে এগৰাকী বৃদ্ধা পৌৰ নিগমৰ কৰ্মচাৰীয়ে কৰিছে দুৰ্ব্যৱহাৰ। এই ঘটনা মধ্যপ্ৰদেশৰ ইন্দোৰৰ। পদপথত বাস কৰা বৃদ্ধাগৰাকীক পৌৰ নিগমৰ কৰ্মচাৰীয়ে এখন গাড়ীক বলপূৰ্বকভাৱে তুলি দিছে। এই সমগ্ৰ ঘটনাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতে সৰ্বত্ৰে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰিয়ংকা গান্ধীৰ প্ৰতিক্ৰিয়া। এই সমগ্ৰ ঘটনাক লৈ টুইটযোগে ভিডিঅ' শ্বেয়াৰ কৰি কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ কয় যে এই ঘটনা মানৱতাৰ বাবে কলংক। চৰকাৰ আৰু প্ৰশাসনে এই অসহায় লোকসকলক ক্ষমা বিচাৰিব লাগে। আনহাতে এই ঘটনা ভাইৰেল হোৱাৰ পাছত মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে পৌৰ নিগমৰ উপায়ুক্ত প্ৰতাপ চোলাংকীক তাৎক্ষণিকভাৱে বৰ্খাস্ত কৰাৰ নিৰ্দেশ দিছে। তদুপৰি সেই ঘটনাৰ সময়ত উপস্থিত থকা দুজন কৰ্মচাৰীকো বৰ্খাস্ত কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী চৌহানে। NewsX Report, Rich Time.